হেল্ল' বন্ধুসকল, আজি কথা পাতিম টিভিএছ আপাচিৰ বিষয়ে। যেতিয়া মই চাবি অন কৰি চেল্ফ মাৰি আছো তেতিয়া মেগনেট চাইডৰ পৰা বৰ বেয়াকৈ চাউণ্ড ওলাই আছে, যেনেকৈ লোহা ভাঙি লোহাৰ লগত টাচ হৈ আছে। বলক ষ্টাৰ্ট কৰি আপোনালোকক চাউণ্ডটো শুনাই দিওঁ। বন্ধুসকল, আপাচি বাইকৰ 1 বাইক ক্লাছ বিয়াৰিঙৰ বিষয়ে পাৰ্ট 1 হয়, পাৰ্ট 2 আহি আছে। মোৰ চেনেলটো যদি ভাল লাগে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ। হেল্ল' বন্ধুসকল, ইয়াৰ পিছত আপোনালোকে দেখিব পাৰিছে 1 বাইক ক্লাছ বিয়াৰিঙৰ এলকি বলটো এটা খুলি আহি আমাৰ মেগনেট কইলৰ কিমান ডেমেজ কৰি দিছে আপোনালোকে দেখিব পাৰিছে। হেল্ল' বন্ধুসকল, 1 বাইক ক্লাছ বিয়াৰিঙৰ বিষয়ে পালচাৰ 220ৰ ভিডিঅ' বনাই থোৱা আছে। ডিছক্ৰিপশ্যনত লিংক দিয়া আছে, চেক আউট কৰি ল'ব। যদি ভিডিঅ'টো ভাল লাগে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব। আৰু হেল্ল' বন্ধুসকল, আপাচি কইল বটৰ বিষয়ে জানিব লগা থাকিলে কমেণ্ট কৰি জনাব। তাৰ বিষয়ে ভিডিঅ' বনাবলৈ কাৰণে চেষ্টা কৰিম। হেল্ল' বন্ধুসকল, এতিয়া আমি মেগনেট চাইডটো খুলিম। যদি মেগনেট পুলাৰ নাথাকে তেতিয়াহ'লে আপোনালোকে এনেকৈ কৰি খুলিব পাৰে, কিন্তু এইটো ৰিক্সি হয়, আপোনালোকে ৰিক্স লৈ খুলিব লাগিব। মই এইটো ৰেকমেণ্ড নকৰোঁ, তথাপিতো দেখি লওক কেনেকৈ কৰি খুলিব লাগে। 19 নম্বৰৰ নাটটো লগাই ল'ম। ইয়াৰ পিছত আমি হাতুৰি দুকোপ মাৰি খুলি ল'ম। দেখুওৱা ধৰণে আপোনালোকে খুলি ল'ব। হেল্ল' বন্ধুসকল, আমি খুলি ল'লোঁ। এইবাৰ আমি মেগনেটটো ওলাই ল'ম। দেখিব পাৰিছে ভিতৰৰ গোটেইখিনি ভাঙি গৈছে। হেল্ল' বন্ধুসকল, আপোনালোকে দেখিব পাৰিছে 1 বাইক ক্লাছ বিয়াৰিং গোটেইখিনি ভাঙি টুকুৰা টুকুৰি হৈ গৈছে। এইটো আমি চেঞ্জ কৰিম। দেখিব পাৰিছে ইয়াৰ পৰা এটা এলকি বলটো খুলি পেলাই আমাৰ কইল বলটো ডেমেজ কৰিছে দেখিব পৰা মতে। আৰু যদি আপাচি গাড়ী এনেকুৱা প্ৰব্লেম হয় তেতিয়াহ'লে আপোনালোকে নিশ্চয় মেগনেট চাইডটো খুলি পেলাই চেক কৰি ল'ব।